সংবাদ মাধ্যমৰ পৰা আৰম্ভ কৰি গীতলৈ গৈ স্ক্ৰিপ্টলৈ গৈ থিয়েটাৰলৈ গৈ শেহতীয়াভাৱে বলিউডৰ এখন স্ক্ৰীন প্লেৰ বাবে ছাইন কৰিছে হি ইজ নন আদাৰ দেন ৰাজদীপ সো প্লিজ এবাৰ হাত চাপি বজাওক এণ্ড কংগ্ৰেচুলেশ্যন টু ইউ সো ৰাজদীপ বাদ বা ৰাস্তাত বহুত বহুত ধন্যবাদ এইখিনি মৰম দিয়াৰ কাৰণে আৰু আমাৰ এই যিখন চিনেমা আহি আছে মোৰ বিশ্বাস সকলোৱে চাব সকলোকে বহুত ধন্যবাদ